কালি পৰা যাবি কলৈ? ৰিহাৰ্চেল লৈ। ৰিহাৰ্চেল? কিহৰ ৰিহাৰ্চেল? বিহু বিহুলৈ আৰু কেইদিন আছে, কালি পৰা ৰিহাৰ্চেল আৰম্ভ। মই গৈ কি কৰিম? কি কৰিম মানে? নহয়, তই ধুতি গেঞ্জি পিন্ধি ঢোল বজাবি আৰু মই সেই মেখেলা চাদৰ পিন্ধি গগনা বজাম। বিহু দলৰ ছোৱালী কি কাম তই নাজানো নেকি? তই নাচিব লাগিব। মই নাচিম বুলি তোক কোনে ক'লে? কোনে ক'ব লাগে, তই নাচিবি বুলি মইতো ধৰিলো। ঐ শুনা, আইলেবি চাইলেবি এইবোৰ মই নাজানো, চিধা চিধিকৈ সুধিছো, বিয়া হবানে মোৰ লগত? তই আকৌ তাইক আনিবলৈ কিয় যাব লাগে? আৰে বিহু বুলি ছোৱালীজনী ইমান দিনৰ মূৰত ঘৰলৈ আহিছে, গলো আৰু। কিয়? ঘৰত বেলেগ মানুহ নাই? তই যে কথা কিছুমান ক আৰু দেই, তাইতো মোৰ তুমি তরা মোরা কাখা।